বিত্ত সম্বন্ধীয় কালি বিত্ত সম্বন্ধীয় কালি পঢ়াৰ আগতে আমি জানিব লাগিব বিত্ত মানেনো কি তোমালোকে জানানে বিত্ত মানে কি আচলতে এনে নহয় কোনো এটা বিন্দুক কেন্দ্ৰ কৰি তাৰ চাৰিওফালে যি এটা বৃত্তাকাৰ ৰেখা টনা হলে সেই বৃত্তাকাৰ ৰেখাডালে আমৰি থকা যিখিনি অংশ সেইখিনিকে বৃত্ত বুলি ক'ব এতিয়া বৃত্ত সম্বন্ধীয় কালি বৃত্ত সম্বন্ধীয় কালি মানে বৃত্ত এটাৰ লগত ৰিলেটেড যিখিনি কালি হয় সেইখিনিকে বুজাব বৃত্ত এটাৰ লগত ৰিলেটেড কি কি কালি থাকিব পাৰে তোমালোকে জানানে বুজাব আৰু বৃত্তৰ পৰিধি সেই বৃত্তটোৰ যিখিনি চাপটোৱে যিখিনি ঠাই আগুৰিব সেই চাপটোৰ দৈৰ্ঘ্যকে বৃত্তৰ পৰিধি বুলি ক'ব এতিয়া আজি আমি 12.1 নম্বৰ 4 কুৱেশ্যনটো চাওঁ এখন গাড়ীৰ চকাবোৰৰ প্ৰত্যেকৰে ব্যাস 80 চেণ্টিমিটাৰ দিয়া আছে গাড়ীখনৰ চকাবোৰৰ প্ৰত্যেকৰে ব্যাস 80 চেণ্টিমিটাৰ গতিকে আমি ইয়াৰ পৰা ব্যাসাৰ্ধ উলিয়াব লাগিব তাক টুৰে ডিভাইড কৰি যেতিয়া গাড়ীখনে প্ৰতি ঘণ্টাত 66 কিলোমিটাৰ দ্ৰুতিত গৈ থাকে প্ৰতি ঘণ্টাত 60 মিনিটত 66 কিলোমিটাৰ গাড়ীখনে অতিক্ৰম কৰে প্ৰতিটো চকাই 10 মিনিটত কিমানটা সম্পূৰ্ণ ঘূৰণ ঘূৰিব অৰ্থাৎ গাড়ীৰ চকাটোৱে 10 মিনিটত কিমানটা পাক ঘূৰিব সেইটো আমাক উলিয়াব দিছে প্ৰথমতে আমি গাড়ী চকাটোৰ ব্যাসাৰ্ধ উলিয়াব লাগিব আমাক দিয়া আছে ব্যাসাৰ্ধক আমি আৰেৰে গুচাওঁ ইজুকেল টু 40 চেণ্টিমিটাৰ আমি 80 টুৰে ডিভাইড কৰোঁতে 40 চেণ্টিমিটাৰ পাইছোঁ গতিকে আমি এতিয়া উলিয়াম গাড়ীখনৰ চকাবোৰৰ প্ৰত্যেকৰে পৰিধি পৰিধি উলিয়ালে আমি গম পাম যে গাড়ীৰ চকাবোৰে এপাক ঘূৰিলে কিমানখিনি দূৰত্ব অতিক্ৰম কৰে এতিয়া
বুঝছনে এটু এনেকে 7 টু লিখিলু 2 ইনটু 20 টু 44 44 ইনটু 40 ইনটু কোটে 1760 এনি বাকি লিখা হইছে তোমার উপর ইয়েস দেখিনি আমি পালো 1760 বাই 7 সেন্টিমিটার গতিকে গাড়িখনৰ অতিক্রম করিব কিমান 1760 বাই 7 সেন্টিমিটার 1760 বাই 7 সেন্টিমিটার অর্থাৎ গাড়িখনের চকাটো যেতিয়া এপাক ঘুরিব তেতিয়া তেও গাড়িখনে গাড়িখনের চকাই অতিক্রম করিব 1760 বাই 7 সেন্টিমিটার এতিয়া আকো আমাক এখানে এখানে বাদ দি গেলে তার পিছর খিনি চালে গম পাম যেতিয়া গাড়িখনে প্রতি ঘণ্টাত 66 কিলোমিটার দ্রুতি গৈ থাকে প্রতি ঘণ্টাত 66 কিলোমিটার আমি জানো এক ঘণ্টাত 60 মিনিট এখানে মুছি দিও হয় হয়েছে ষাঠি মিনিটত গাড়িখনে অতিক্রম জানো যে 100 সেন্টিমিটারে 1 মিটার
গতি কে এই 11000 মিটার টো আমি 11 সেমিমিটার লৈ আমি পালো 1760/7 cm অতিক্রম করতে গাড়িখনের চকাত লাগিছিলে ঘুরিছিলে এপাক তেতিয়া হলে এপাক ঘুরতে গাড়ি 1 cm ঘুর 1 cm ঘুরতে গাড়িখনের চকা কিমান পাক ঘুরিব লাগিব 1 cm দূরত্ব অতিক্রম করিলে কিমান পাক ঘুরিব লাগিব জানালে 1 এতেকে 1 cm অতিক্রম করতে গাড়িখনের চকায় এবার ঘুরে তেতিয়াহলে সেই সমীকরণ 1760/7 সেইটোর দ্বারা এইটো হব তেতিয়া হয়েছিল 1/1760/7 কি বাই তেন্তে এইটো হব 1760 আমি জানো যে এনেকে তলত দুটা যদি হৰণ কৰিবলগীয়া কিবা সংখ্যা থাকে তেন্তে ইফালে গ'লে এইটো উঠি যায় তলৰ হেৰি উপৰলৈ যায় গতিকে 7/1760
অতিক্রম করতে গাড়িখনৰ গাড়িখনৰ চকাই ঘূৰিব আমি পাইছিলো 7/1760 ইনটু 11 লাখ ইনটু 11 লাখ এঘাৰ লাখ এতিয়া আমি এইটো শূন্যই আৰু এইটো শূন্যই কেনচেল কৰি দিওঁ এতিয়া 7/176 ইনটু এইটো আমাৰ সুবিধাৰ বাবে আমি ভাঙি ল'ব পাৰোঁ বুজিছা এঘাৰ ইনটু ইয়াতে কেইটা শূন্য আছে এক দুই তিনি চাৰি টেন থাউজেণ্ড বহি গ'ল এইটো এইটো একেই কথা ন যিহেতু এঘাৰ 11 × 1000 এইটোৱে হয় গতিকে এতিয়া আমি এইটো আৰু এইটো দুইৰে কেনচেল কৰিব পাৰোঁ এইটো চোৱা 2 × 8 = 16 আৰু 2 × 8 = 16 এইটো কেনচেল কৰিলে 5000 হয় তাৰপিছত এইটো 44 আকৌ দুইৰে কাটিলোঁ এইটো 2500 আকৌ এইটো কাটিলোঁ 22 আকৌ এইটো কাটিলোঁ 1200 আকৌ এইটো কাটিব পাৰোঁ 11 আৰু এইটো 625 এইটো সতলৰ সংখ্যা নহয় যদি বৰ জানে কাৰণে মই তলত কৰি দিছোঁ এতিয়া এই 11 আৰু এই 11 কেনচেল কৰিব পাৰোঁ এতিয়া আমাৰ থাকি গ'ল 7 আৰু 625 এইটো ওপৰত 7 × 625 = 4 3